মাজুলীত উপস্থিত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। মই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বহবাস কৰা প্ৰতিগৰাকী ব্যক্তিৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। যোৱা পাঁচ বছৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে ভাল কাম কৰাৰ বাবে রাইজে দ্বিতীয়বাৰৰ বাবে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখন গঠন প্ৰক্ৰিয়াত আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে আৰু ৰাইজৰ সহযোগিতাৰ বাবে এতিয়ালৈকে আমি যিবিলাক দেখিছোঁ ভোট গণনাত যথেষ্ট চৌদিশে আমাৰ প্ৰাৰ্থীসকলে বহু ভোটত আগবাঢ়ি আছে। বিজেপি, এজিপি আৰু UPPL তিনিটা দলৰে আমাৰ প্ৰাৰ্থীসকল সন্তোষজনকভাৱে আগবাঢ়ি আছে। মাজুলীত উপস্থিত হয়ে সর্বানন্দ সোণোৱালে সেৱা ললে গড়মূৰস্থিত নীলকণ্ঠ শিৱ মন্দিৰত। সর্বানন্দ সোণোৱালে সাংবাদিকৰ আগত কয়, ৰাইজে মিত্ৰজোঁটৰ চৰকাৰখন আকোৱালি লৈছে আৰু অসমত পুনৰ বিজেপি চৰকাৰেই হ'ব। পঞ্চম ৰাউণ্ডৰ ভোট গণনাৰ অন্তত BKP সর্বানন্দ সোণোৱালে লাভ কৰে 24,097 ভোট আৰু কংগ্ৰেছৰ ৰাজীৱ লোচন পেগুৱে লাভ কৰিছে 9,023 ভোট। সর্বানন্দ সোণোৱালৰ 15,074 ভোটত অগ্ৰগতি লাভ কৰিছে। ৰাইজে দ্বিতীয়বাৰৰ বাবে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখন গঠন প্ৰক্ৰিয়াত আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে আৰু ৰাইজৰ সহযোগিতাৰ বাবে এতিয়ালৈকে আমি যিবিলাক দেখিছোঁ ভোট গণনাত যথেষ্ট চৌদিশে আমাৰ প্ৰাৰ্থীসকলে বহু ভোটত আগবাঢ়ি আছে। বিজেপি, AJP আৰু UPPL তিনিটা দলৰে আমাৰ প্ৰাৰ্থীসকল সন্তোষজনকভাৱে আগবাঢ়ি আছে। এই কথা নিশ্চিত হৈছে অসমৰ ৰাইজে আন্তৰিকতাৰে দ্বিতীয়বাৰৰ বাবে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰ গঠন কৰাৰ বাবে সহযোগিতা আগবঢ়াইছে। ছাৰ, পুনৰবাৰ আপুনি মুখ্যমন্ত্ৰী হোৱাৰ কথাটো নিশ্চিত হৈ পৰিছে, কি কওঁ? ৰাইজে আপোনাক ভোট গণনা চলি আছে। হয় ছাৰ। মাজুলীৰ পৰা জীৱন বৰুৱা, ৰিপৰ্ট, অসম টুডে।